মানুহজন ভাল বৰ ভাল অন্তৰৰ একেদিন কথা পাতিয়ে গম পাইছো নহয় মই কিন্তু কথা বতৰৰ বেলেগ গুণহে পাইছো পাবই ও ও চান্দনী আয়া হে তেৰা দিৱানা ও ও ও চান্দনী আয়া হে তেৰা দিৱানা ও কাইদেউ আপুনি মোক কেনেকুৱা দেখে মানে মই ভাল ধুনীয়া মৰম লগা হেণ্ডচাম মানুহ হয়নে নহয় কোনাটো আই শুন নেকি এই চিঞৰ বাখৰ কৰি নাথাকিবি কিবা এটা চিন্তা কৰি আছো অহ মুন নেকি আৰু ৰবা মই যাইছো ৰবা যাইছো ৰবা কি কৰি আছো হা মই ওপৰৰ পৰা কোনোবা ভাৰাতীয় মানুহ বুলি ভাবিছিলো না না মই কিবা এটা হিচাপ কৰি আছিলো মানে এটা কথা হ'ল নহয় মানে কলিতাদা ক'বলৈ বেয়াও লাগিছে কেনেকৈ কওঁ আপুনি ঘৰটো এৰি দিব লাগিব কি কোৱা মই কিয় ঘৰ খালী কৰি দিম হা মইতো পে'মেণ্ট ৰেগুলাৰ কৰি আছো না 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 সেইটো প্ৰব্লেম নহয় মানে কথা হ'ল মানে মই অলপ বেলেগ কিবা এটা চিন্তা কৰিছোঁ তাৰমানে আমাৰ ঘৰটো এইটো মানে আপুনি দেখিব এইটো হৈ নাথাকে আৰু দুদিনমান পিছত বেলেগ কৰি পেলাম গোটেই আইডিয়াটোৱে সলাই পেলাম মানে কি কৰিম আপুনি চিধা চিধি তুমি ক যি ঘৰ পৰা পাৰাব লাগে তাৰমানে তুমি কুকুৰ পুহিবা তেতিয়াহ'লে মই ঘৰ খালী কৰি দিম দা মোৰ কুকুৰক লৈ বিৰাট ভয় লাগে হা অ' হয় নেকি সেইটো কিবা এটা কৰিম বাৰু এটা কাম কৰিম বুজিছে কি হে আপুনি ইমান দিন আছে আপোনাক ভালো লাগে আপোনাক এটা ফ্লেট দি দিম হে কি কাম দে তেরি ওপৰত এনেও চাকৰ বাকৰ থাকিবলৈ দিবই লাগিব ন ওপৰত দহ তলাৰ ওপৰত থাকিলে মোৰ চোৰ নুঘূৰাই ন কি কবা চোৱা তুমি কি কবা চোৱা তুমি মই যেতিয়া অসম গভৰ্ণমেণ্টৰ কাৰণে ট্ৰেইনিঙত গৈছিলো মই একমাত্ৰ পুলিচ জাপানত মই দুশ তিন তলা ঘৰত আছো হা কি কবা চোৱা তুমি কি হৈছে হা কিহৰ ইমান হাহাকাৰ কি হৈছে নাই তোমালোকে কথা পতাচোন মই কিবা এটা হিচাপ কৰিলো হা অ কাকতিদা মোৰ কি হৈছে সিদিনা মোক স্কুটি এখন কিনি দে এতিয়া কৈছে ফ্লেট এটা দিব আপোনালোকৰ বহুত পইচা হৈছে নেকি ঘৰ বঢ়াবলৈ নালাগে বহুত টকা মোনৰ চকুৰ আগত জকমকাই আছে বেমাৰ বুজিছ নাই ডাক্তৰৰ ওচৰলৈ নিব লাগিব মা কচম বেমাৰ তেতিয়াহ'লে মই ঘৰ খালী কৰিব নালাগে লাগিব আচ্ছা ৰচোন তই যোৱা মাহৰ ভাড়াৰ পইচা দিয়া নাই আজি কেই তাৰিখ হ'ল তই কাইলৈ মোক ভাড়া দি দিবি বুজিছ নাই মই ডকাইতৰ ওচৰত আই কিবা বোলে নে ডাক্তৰৰ ওচৰত নিব লাগিব বহুত টকাৰ প্ৰয়োজন শুনিলিন নাই কি ক'লা একো বুজি চুজি নাপালো হাও ই পাগল হৈছে নেকি গাড়ীৰ পাৰ্কিংটোৰ কাৰণে ওপৰতে দি দিম অমুন নহয় এনেকে অমুন মুন অ দেহা আছে নে নাই বাৰু অ দেহা শুন যেনে তেনে এই হাৰামীক পতাই নিবই লাগিব নহ'লে টেঙৰামি কৰেতো ইমান দূৰ বাট আৰু দুইফালকমান খোজকাঢ়িও যাব লাগে বোলে আৰু এই বাপেকটোৱে পালে দিগদাৰ কৰিব নহয় অ মুন মুন অ দেহা অ দেহা অ আপুনি এনেকৈ মাতি আছে মোক কিবা এটা ঘটিলে কওকচোন কি হ'ল নহয় মই এটা সপোন দেখিলোঁ বুজিছানে সপোন দেখিলে এনে কোনেও নেদেখা বস্তুটো দেখিছে তাৰমানে তোমাৰ এই ভগা স্কুটাৰখনৰ কি হ'ল অ নহয় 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 সেই লাকি বাইকখনৰ পিছফালে বহি মই গৈ আছোঁ গৈ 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 সোণাপুৰ পালোঁগৈ সোণাপুৰৰ পৰা এনেকৈ লুংলুঙীয়া ৰাস্তা এটা দি সোমাই গৈছিলোঁ আৰু মানুহ এটাই পালে অ মানুহ এজনক পালে অ অ আংকল সেই মানুহজন বাৰু পুলিচ আছিল নেকি পুলিচজনে চাগে আমাক বিচাৰিলে কাগজ পত্ৰ নাপায় আমাক চাগে দুয়োটাকে বৈধ পিটন দিছে তেৰি তুমি বেয়াটো কিয় ভাবা মানুহজনে চিনাকি হৈ তেওঁলোকৰ ঘৰলৈ লৈ গুচি গ'ল তাৰপিছত কি খুৱাইছে ঐ
লুচি ভাজি বিভিন্ন ব্যঞ্জনেৰে খুৱাইছে। অলপ পিছত দীপলি ছোৱালী এজনীয়ে তামোলৰ বটা লৈ আমাৰ সন্মুখলৈ আহিলে। তাৰপিছত তোমাৰ লগত বোলে প্ৰেম হৈ গ'ল। মইতো বিয়া ফিক্সেই কৰি পেলালোঁ। এতিয়া বাপেকে যৌতুকত এটা ফ্লেট দিব, এখন গাড়ী দিব, নগদ 20,00,000 টকা দিব হেনো। হয় নেকি? সঁচা নাই? সঁচাটো ব'লা যাওঁ, দেৰি নকৰোঁ। মই ৰোৱাই নাই, চাহ নাখাই পেলাই তোমাক খবৰটো দিবলৈ আহিছোঁ। আজি নোৱাৰিম, আজি নোৱাৰিম। আজি একচুৱেলি দেউতাক ডাক্তৰৰ ওচৰলৈ নিব লাগে, তাৰপিছত মোৰ নিজৰ ব্যৱসায়ৰ কামো বহুত আছেতো। ডাক্তৰৰ ওচৰলৈ? দেউতাৰ আকৌ কি হৈছে? নাজানো আৰু, আজিকালি কিবা বোলে নিজকে বলিয়া বলিয়া নিচিনা লাগি থাকে। যাওঁ ডাক্তৰক দেখুৱাই আনো। বৰ দুখ পালো দেই, এইটো বয়সত তেনেকুৱা হ'ব লাগে নে? কি কৰিব আৰু, দিয়ক মই ৰেডি হৈ লওঁ, মোৰ একদম সময় নাই মানে। আহোঁ। আংকেল এটা কথা কৈ থৈ যাওঁ। কি? মই বিয়া পাতিলে আপুনি কোৱাৰ নিচিনাকে যৌতুক মানে গাড়ী মটৰ টকা পইচা নলওঁ, ওলোটাই ছোৱালীৰ ঘৰত কুটিৰ ওপৰত দি থৈহে আহিম। মোনে দিব 20,00,000 টকাৰ ওপৰত? আচৰিত, মই কি শুনিছো এইবোৰ! কাকুতি, আপুনি এইটো অৱস্থাত ওলাই আহিলে? কথাটো শুনি বৰ বেয়া লাগিলে, বুজিছেনে? এইটো বয়সত বলিয়া হৈ গ'ল। বলিয়া? হৰি, মই বলিয়া নহয়, একচুৱেলি মুন বলিয়া হৈছে। তাৰ মানে হৈছে কি, তাৰ গাত অসৎ তালুকদাৰ নামৰ বেমাৰটোৱে বাঁহ লৈছে। অনবৰতে সি 20,00,000 টকা দেখি থাকে। মানে কথা হৈছে কি, সিটো এতিয়া ডাক্তৰ তালৈ নিজেও যাব নোৱাৰে, যাব নুখুজিবও পাৰে। সেইকাৰণে মই বুদ্ধি কৰি মোৰ বেমাৰ হৈছে বুলি তাক ডাক্তৰৰ ওচৰলৈ লৈ যাম। বুজিছেন নাই, 9:00 বজাত এপইণ্টমেণ্ট, দেৰিয়ে হ'ল। আপুনি যাই যদি যাওক, নহ'লে ৰখে যদি ৰখক। কোন বলিয়া হ'ল, কাকুতি নে মুন? ইমান ডাঙৰ কথাটো চুবুৰীয়ে নাজানে? নাই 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 নাই, খবৰটো মই জনাবই লাগিব, মোৰ ৰবলৈ সময় নাই, নহ'লে মইহে বলিয়া হ'ম। তাত কৰি আছো, গেল লগা নাই। কি গাড়ী? গাড়ী? ইয়াত দেখোন গাড়ী চাই একো নাই। ই বেটাই ভাড়াঘৰত থাকি এইবোৰ কাম কৰিলে নহ'ব নহয়। বৰা, ঐ বৰা! ডক্টৰ, মোৰ মাত্ৰ এজনেই দেউতা, মানে আগলে পিছলে বুলি ক'বলে এইজনে আৰু। ডক্টৰ, যি হৈছে আপুনি অলপ কেয়াৰফুলি চাওক। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, বঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে ফুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিসমিস বেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, অটল অটো, Airtel, India's first open network, Maggi noodles, Hero Duet, Sevlon antiseptic liquid, Harpic, Do You Vespa, Himalaya neem face wash, Garnier Eclomen, Everyday whitener, Aru Nihar Jasmine. Bharaghar! Ma kosam, iman deri korla, iman homoy moy duty jai paba lagsil. এনকি হলি কি হব এ মোৰ? আপোনাৰ লগত মোৰ বৰ ইম্পৰ্টেণ্ট কথা এটা আছে। নাই নাই নাই, মোৰ কথা পাতিব সময় নাই, মোৰ ডিউটিক লাগি দেৰি হৈছে। তেতিয়া পৰা পাইচাই কৰি আছে, এতিয়া কথা সোধাত দেৰি হৈছে বুলি কৈছে। ষ্টাৰ্ট কৰি আছো, গেল লগা নাই। কি গাড়ী? গাড়ী? ইয়াত দেখোন গাড়ী চাই একো নাই। মই হাউতকে কথাটো সুধি দিছো দেই। অ পুলিচ খাইদেউ, আপুনি যেতিয়া বিয়া পাতিছিল কেনেকুৱা লাগিছিল বাৰু? হে টিকা, মানে বিয়া পাতা আগত গঁৰালৰ ভিতৰত মস্তু খাহি ছাগল এটা আলাই থৈ দিলি, বাঘটো যেনে অৱস্থা হৈ মোৰো সেনে হৈছে। কোৱা কাইদেউ, মই বাঘ আৰু খাচীৰ কথা সোধা নাই নহয়, মই আপোনাৰ কথাহে সুধিছোঁ। তাকেইতো, মই আগতে বাঘেই আছিলোঁ, ছাগলটো খাবা লাগে। চিন্তা নকৰাকৈ মই একদম গঁৰালৰ ভিতৰত সোমাই দিলোঁ, তাৰপিছত তই জানা নহয় কি অৱস্থা হৈ মোৰো সেনাই হ'ল। অ' কাইদেউ, পিছে খাচীটো খাবলৈ পালে নাই? তাৰ মই নাম নাজানো, গঁৰালত থকা বাঘে খাই কৰবে খাব। ৱা কাইদেউ, খাচীৰ কথা কোৱাৰ লগে লগে মোৰ জিভাৰ পৰা সৰু সৰুকৈ পানী ওলাইছে পায়।
এইটো জিভার পাই পানি পড়ি অনিল নগর নবীন নগর যেনকি বানপানী হয়ে যাবো তথাপি তো খাহি খাবা নাপি আচ্ছা তো তাতকে একটা কাম কর এ সয়াবিনে তো মাংস বলে আমি শুই থাক ওয়া কাইরে কি হইছে আপনা ইমান একসাথে ধরে গেছে যে কি কইছে একোডাল হইবকা পোয়া নাই খাসি তো মই খামে পাঁচ কিলো লয় আনো একেবারে ডকসি খাম আহু দিয়ক যা যা একবার বিয়া পাতি ল তারপিছত তুই গম পাবি হাতি হ্যান ছাড়া তোর নিংনি হয়ে যাবি কি করা যায় গুছি যাও নাকি এ নাই গুছি গেলে একদম বেয়া পাবো হা কসম মই ফোন নাম্বারটো নল্লো ইমান মূর্খ মানুহ মই কলিতা পুলিশক আজি ধরিব লাগিব এইবোৰ কি ধেমালি পাইছে আরে আমি এইটো চুবুৰীত ইমান খোপা বিয়া বাৰু কৰোৱা মানুহ আছো আমিয়ে সাহস কৰা নাই ও সি বেটাই গাঁৱৰ ঘৰত ঘৈণীয়েকক থৈ আহি এইবোৰ লীলা খেলা কৰি আছে আরে ভাই আমি লোকেল হয় চান্স পালে প্ৰথমে আমি চান্স পাব লাগিব ফাৰ্ষ্ট প্ৰিফাৰেন্স আমাৰ ই বেটাই ভাড়াঘৰ থাকি এইবোৰ কাম কৰিলে নহ'ব নহয় বৰা ঐ বৰা ও ব্ৰহ্মণি ঐ বৰা এই কথাটো শুনি বৰ বেয়া লাগিছে ঐ এ আপোনাৰ কো বেয়া লাগিবলৈ কি ডাল হ'ল বেয়া লাগিলে মোৰ লাগিব কাকুতি কেওঁত বৰ্মৰ লাগিব হেই ৰোনা মতা মানুহ হুলিও আমাৰ ওচৰৰে দিছোন এতিয়া দুখ কৰি লাভ নাই মাল হাত কৰিলেই আমিহে কিবা এটা কৰিলে আপোনালোকে একেবাৰে জাঙুৰ খাই উঠে হেই ৰোনা মোন আৰু কাকুতি যে বুলিয়া হৈছে খবৰটো পাইছানে নাই কি কাকুতি আৰু মোন বলিয়া হৈছে কটা মই দেখোন গমেই নাপাওঁ কেওঁতে মোক ফোন কৰি খবৰটো দিছি মই ৰখাই নাই মই সবহকে কথাটো কলম কেওঁতে কৈছি কাই বুলিয়া হৈছে ধৰিবাই পৰা নাই কোন বলিয়া হৈছে কিনো কৈ আছে আপুনি মই একো ধৰিবই পৰা নাই হে ৰোনা ডাক্তৰৰ ওচৰত গৈছি ডাক্তৰেহে ক'ব পাৰিব কাই বুলিয়া হৈছে তোক মই খবৰটো দিলক মই এতিয়া বাকী মিখাকো খবৰটো দিবা যাওঁ মই যাওঁ দে অহ যাওক বৰ বেয়া কথা হ'ল নহয় কাকতিয়নী কাৰণে বেয়া লাগে দেই এই বলিয়া মানুহ দুটাৰ লগত বাৰু মানুহজনী এতিয়া কেনেকৈ থাকিব আমাৰ এওঁক খবৰটো দিওঁ নহ'লে এওঁ আকৌ মুখে বলিয়া বুলি ভাবিব আচ্ছা তেওঁৰ বয়স কিমান হয় হয় তেনেহ'লে ইমান চিন্তা কৰিবলগীয়া নাই আৰু কেনেকুৱা ধৰণৰ চিম্পটমবোৰ দেখা দিছে দুটা ইনচুলিন দি দিয়ক কি বেছি উৎপাত কৰিছে তেনেহ'লে তাক ৰছীৰে বান্ধি দিয়ক নহ'লে দুই থাপ্পৰ লগাই দিয়ক চব ঠিক হৈ যাব আৰে আপোনালোক এনেকৈ সোমাই আহিছে যে মই ব্যস্ত আছোঁ দেখা নাই নেকি অৰে আধা ঘণ্টা ধৰি বাহিৰত বহি আছোঁ এতিয়াই চেম্বাৰৰ ভিতৰত কোনো নাই আকৌ আপুনি কৈছে ব্যস্ত হৈ আছোঁ গুড এইটো মোৰ প্ৰধান ডাইজেষ্টিক ধৈৰ্য আধা ঘণ্টা ৰৈ থাকোঁতে আপোনালোকৰ ধৈৰ্য হেৰালনে অৰে তাৰমানে আমি ধৈৰ্য ধৰি ইয়াতে ঘণ্টাৰ পিছত ঘণ্টা বহি থাকিব লাগিব অফক'ৰ্ছ ৰোগীয়ে ঘণ্টা ঘণ্টা ধৰি অপেক্ষা কৰাটো আৰু ডাক্তৰে ঘণ্টা ঘণ্টা ধৰি অপেক্ষা কৰোৱাই ৰখাটো ডক্টৰৰ প্ৰথম কৰ্তব্য আৰু গ্লেমাৰ অ'কে জিভা চাওঁ চাওঁ চকু চাওঁ ডাঙৰকৈ ৰাতি ৰাতি টোপনি নাহে ৰাতি ৰাতি ভয়ানক সপোন দেখে জিভাখন সোমাওক আৰু কি বুলি কয় আপোনাৰ এই নিজকে শুদ্ধ মানুহ বুলি ভাবে আৰু আনক মূৰ্খ বুলি ভাবে নহয়নে হৈ যাব হৈ যাব চব হৈ যাব মই দৰৱ লিখি দিছোঁ নেখালেও নাই কিন্তু কিনাটো বাধ্যতামূলক আৰু মই লিখি দিয়া ফাৰ্মাচীখনৰ পৰাই দৰৱ কিনি ল'ব এলক এতিয়া মোৰ ফিজ ফিজ যদি কোনো অইল ছেকশ্যনত কাম কৰে তেনেহ'লে আপোনাৰ ফিজ হ'ব 5,000 টকা আৰু মই বিল দিম 20,000 টকা আৰু যদি কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়াল হয় 2,000 দিলে হ'ব আৰু যদি সৰু চাকৰিয়াল হয় তেতিয়াহ'লে 500 টকা দিলে হ'ব অ'কে নেক্সট নাই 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 ডাক্তৰ আপুনি ভুল কৰিছে বেমাৰ আচলতে ইয়াৰহে হা মোৰ কি বেমাৰ হা মোৰ কি হৈছে তুমি নিজেহে কৈ থাকা বলিয়া হৈছোঁ বুলি হা তই এটা কাম কৰ তই অকণমান বাহিৰত ৰ মই ডাক্তৰৰ লগত অকণমান কথা পাতিম ঠিক আছে দেউতা সেইটোৱে ভাল হ'ব ডক্টৰ মোৰ মাত্ৰ এজনেই দেউতা মানে আগলে পিছলে বুলি ক'বলৈ এইজনেই আৰু ডক্টৰ যি হৈছে আপুনি অলপ কেয়াৰফুলি চাওক দেউতা যি সোধে ভালকৈ উত্তৰ দিবা দেই অ'কে প্লিজ আচলতে কথা হৈছে কি ডাক্তৰ ই মোৰ একমাত্ৰ ল'ৰা মানে কথা হ'ল কি
মানে বুঝলে না ডাক্তার ওকে হুম চিন্তা নকৰিব এটো কমন মেন্টাল ডিজিজ আচ্ছা আচ্ছা এখেতক মাতি দিও আই মন কুমায়া ডাক্তার কি হৈছে জি হৈছে আপুনি চিন্তা নকৰিব ডেটাৰ জি হৈছে মই খৰচ কৰিম কুটিত খেলিম কুটিত কুটি ধৈৰ্য আচ্ছা কুটিত এটা কুটিত কিমান শূন্য থাকে হা এটা দুটা তিনি সারি হা আরে আপনি কি খুদি আছে আপনি টিচার নিছনাকে মোক কিবা একক দহ শিকাইছে যে ধৈর্য চিন্তা নকৰিবা তুমি যেতিয়া কুটিৰ কথা ভাবিবা তেতিয়া তোমাৰ জেপৰ হাতখন হুমাই দিবা তেতিয়া গম পাবা কুটি কি বস্তু আৰু কিমান বুজিলা ডক্টৰ আপুনি এইবোৰ মোক কিয় শুনাই আছে এইবোৰ কথা কিয় ক'ব লাগে মোৰ বেমাৰ নে তোমাৰ ডাক্তৰে কি কৈছে তই মনোযোগেৰে শুনচোন একো শুনিবলৈ নাই নিজৰ বেমাৰ ভালকৈ দেখুওৱা বেমাৰ তোৰ ভাল হৈ যাব তই চিন্তা নকৰিবি সেয়া চা ভাল মানুহটোক কেনেকৈ কয় ডক্টৰ দেউতাৰ বেমাৰটো বহুত বাঢ়ি গৈছে কিবা এটা কৰক প্লিজ তেৰিকা তই কথাটো বুজা নাই অ' বাবা তই এটা ভাল ল'ৰা আৰু ডাক্তৰে তোক ভালৰ কাৰণেহে কৈছে অ' দেউতা মই ভাল হৈ আছো কিন্তু চোৱা তোমাৰ বেমাৰ হৈছে বলিয়া বেমাৰ তেৰিকা তই কথাটো বুজা নাই অ' বলিয়া হৈছ তই নাই নাই দেউতা তোমাৰ বলিয়া বেমাৰটো হৈছে তুমি এইবোৰ নকৰিবা বলিয়া বেমাৰ চা বাবা বলিয়া হৈছ তই তেৰিকা বলিয়া বেমাৰ হৈছে তোমাৰ মৰিল নেকি পলুৱাই ভাল নেকি আমাৰ দাদা এতিয়া সৰু ল'ৰা হৈ থকা নাই কি সৰু ল'ৰা হৈ থকা নাই অ' তাৰ বয়সনো কিমান কণ হৈছে অ' ছোৱালী মানুহ হ'লেতো অকণমান ডাঙৰ হ'লে কথাবোৰ আৰম্ভ হৈ যায় ন মিউজিক ইজ মাই ছোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত বাপৰে দাদাইটো মোক ইয়াতে থাকিবলৈ দিছে চাৰি নম্বৰ ফ্লেটটো হেনো মোকেই দিব আৰু একো মুম্বাইৰ পৰা গুচি আহিবলৈ কৈছে তাক বিজনেছত হেল্প কৰিব কি যে ভাল হ'ব তাকেও আগতেও হেনেকুৱা কৰিছে এইবাৰ অকণমান বেছি হৈছে এই ভাড়াঘৰত থকা ফিতাহিটোৰ কাৰণে এনেকুৱা হৈছে তাক মই পালে অ' মা লোকৰ মানুহক এনেকৈ দুখ দি লাভ নাই বুজিলেনে আমাৰ দাদা এতিয়া সৰু ল'ৰা হৈ থকা নাই কি সৰু ল'ৰা হৈ থকা নাই অ' তাৰ বয়সনো কিমান কণ হৈছে অ' ছোৱালী মানুহ হ'লেতো অকণমান ডাঙৰ হ'লে কথাবোৰ আৰম্ভ হৈ যায় ন ঘৰৰ কাম বনবোৰ কৰিবলৈ ল ইটো নকৰিবি সিটো নকৰিবি আৰু ল'ৰা ল'ৰা যিমানেই ডাঙৰ হওক তথাপি সৰু হৈ থাকে ন তই যেতিয়া ল'ৰাৰ মাক হবি নহয় তেতিয়া গম পাবি বুজিছ নাই চে ডাক্তৰক বা লগ পালেন নাই এতিয়া কিবা ক'লে ডাক্তৰে নহয় বুজিছ এই কথাই কথা নহয় মই যে তোক তাবিজ দিছিলোঁ সেই বাবাজনৰ ওচৰৰ পৰা আহিব লাগিব কিবা এটা বান্ধ দিব লাগিব অ মা মোৰ কিন্তু এই স্কুটাৰখনৰ ওপৰতহে সন্দেহ হয় অঁ হ'ব পাৰে বুজিছ বৰ জয়াল স্কুটাৰ এই হওক দে স্কুটাৰখনৰ কাৰণে যদি তাৰ কিবা এটা ভাল হয় হওকচোন দে হ'ব বেয়াহে হ'ব ভাল নহয় এই হ'ব দে অ মাজনী যাচোন পানী গিলাচ আনগে মোৰ পিয়াহে লাগি গ'ল পাই এই ডাক্তৰে বা এতিয়া কি ক'লে অ কোনোবা আহিলে মই চাই আহোঁগে ৰ অ মাজনী যাচোন পানী গিলাচ আনগে মাজনীক এতিয়াহে লাগে এনেইতো কোনেও মোৰ খবৰেই নলয় সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়া ঘর পাওয়ার বা
বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰকো কৰে ফটক চিপ পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ বেলেটেলো হগিন্স প্ৰেছাৰ কুকাৰ অটল অটো Airtel, India's first open network. Maggi Noodles, Hero Duet, Sevlon Antiseptic Liquid, Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Eclomane, Everyday Whitener, Aru, Nihar Jasmine.